ছাত্ৰ ছাত্ৰীসকল দশম শ্ৰেণীৰ গণিতৰ এটা পাঠ ত্ৰিকোণমিতিৰ পৰিচয় এই পাঠটোৰ ত্ৰিকোণমেটিক অনুপাত আৰু অভেদৰ ক্ষেত্ৰত আমি কেইটামান কৃতিব লৈ আহিছোঁ যিকেইটা কৃতিপ ব্যৱহাৰ কৰি তোমালোকে এই পাঠটোত থকা অংককেইটা অতি সহজে কৰিব পাৰিবা এতিয়া আমি যাওঁ কৃতিপ কেইটালৈ প্ৰথমতে তোমালোকে শিকিছিলা যে ত্ৰিকোণমিটিৰ অনুপাত ছটা আছিলে ত্ৰিকোণমিতিৰ অনুপাতৰ ক্ষেত্ৰত যি সমকোণী ত্ৰিভুজ ব্যৱহাৰ কৰে সেই সমকোণী ত্ৰিভুজৰ তিনিটা বাহু আৰু তিনিটা কোণ তাৰ মাজত সম্বন্ধ উলিয়াই ছটা অনুপাত পাইছিলোঁ অনুপাতকেইটা আমি এনেদৰে কওঁ চাইন কচ টেন কট চেক কেক যদি এ কোন সাপেক্ষে লোৱা হয় তাক কয় চাইন এ কচ এ টেন এ চেক এ ছৰি ক টে চেক এ আৰু কচেক এতিয়া তোমালোকৰ প্ৰথম কাম হ'ব যে আটাইকেইটা অনুপাত তোমালোকে মই যেনেদৰে লিখিছোঁ তেনেদৰে চিৰিয়েলি মনত ৰাখিবা কেনেদৰে চাইন কচ টেন কট চেক কচেক এতিয়া চোৱা যে ইয়াত এটা সমকোণিত ত্ৰিভুজ আছে সমকোণী ত্ৰিভুজটোৰ বি হ'ল সমকোণ বাকীকেইটা এ আৰু চি সূক্ষ্ম কোন এ কোন সাপেক্ষে ত্ৰিগুণমেতি অনুপাত লৈ তাক ক'ম আমি চাইনে চি কোন সাপেক্ষে ল'লে তাক আমি ক'ম চাইন চি এতিয়া আমাৰ আছিলে কি চাইন এ এ ছাইন এত আমি লিখিছিলোঁ এ কোণৰ বিপৰীত বাহু হৰণ অতি ভোজ কছ এ এ কোণৰ সন্নিহিত বাহু হৰণ অতিভোজ টে ন এ কোণৰ বিপৰীত বাহু হৰণ এ কোণৰ সন্নিহিত বাহু ঠিক তেনেদৰে তলৰকেইটাও লিখিছিলোঁ এতিয়া আমি মনত ৰাখোঁতে এনেকুৱা এটা অসুবিধা হয় যে ছাইন এ মানে বিপৰীত বাহু গতিভোজৰে হৰণ নে সন্নিহিত বাহু গতিভোজৰে হৰণ বা টেনৰ কথা কওঁতে আমাৰ এনেকুৱা এটা সমস্যা আহি পৰে যে ওপৰত বিপৰীত বাহু তলত সন্নিহিত বাহু নে ওপৰত সন্নিহিত বাহু তলত বিপৰীত বাহু এতিয়া এই সমস্যাটো আঁতৰ কৰিবৰ কাৰণে মই কেইটামান কিতিপ লৈ আহিছোঁ যিকেইটা কিতিপৰ জৰিয়তে এই সমস্যাটো আঁতৰ হ'ব বুলি মই আশা কৰিছোঁ এতিয়া তাৰ আগত তোমালোকে চাই ল'বা যদি আমি এ কোন লওঁ সদায় বা যিকোনে লওঁ বিপৰীত বাহু বুলি কোৱাৰ লগে লগে তাৰ সন্মুখৰ বাহুটোক কৈ বিপৰীত বাহু কোন সাপেক্ষে লগতে লগা লগতে লাগি থকা বাহুটোক কয় সন্নিহিত বাহু অৰ্থাৎ এ কোণৰ বিপৰীত বাহু হ'ব বি চি এ কোনৰ সন্নিহিত বাহু হ'ব এ বি আৰু অতি ভোজডাল তোমালোকে চিনিব নব্বৈ ডিগ্ৰী সন্মুখত থকা বাহু বা আটাইতকৈ দীঘলডালেই হ'ল অতি ভোজ এতিয়া আমি চাওঁ কিদ্বীপ কেইটা তোমালোকে অতি ভোজ যাক ইংলিছত কয় হাইপ'টেনাছ হাইপ'টেনাছৰ প্ৰথম আমি এইটচ আখৰটো লৈছোঁ অৰ্থাৎ অতি ভোজৰ কাৰণে আমি কি ব্যৱহাৰ কৰিম এইটচ লম্ব লম্বক কয় পাৰপেণ্ডিকুলাৰ আমি বিপৰীত বাহু ঠাইত ইয়াত লম্ব বুলি কৈছোঁ তোমাক তোমালোকে লম্ব মানে বিপৰীত বাহু বুলি ধৰিবা অৰ্থাৎ পিয়ে বুজাব লম্ব বা বিপৰীত বাহু ভূমি সন্নিহিত বাহুক আমি ভূমিৰে বুজাইছোঁ ভূমিক ইংৰাজীত কয় বেষ্ট যাৰ পৰা প্ৰথম আখৰটো লৈছোঁ বি অৰ্থাৎ বি মানে তোমালোকে বুজিবা সন্নিহিত বাহু এতিয়া মই আকৌ এবাৰ কৈছোঁ ইটছ মানে অটি বুজ পি মানে বিপৰীত বাহু বি মানে সন্নিহিত বাহু এতিয়া মই এটা বাক্য লিখিছোঁ শিৱ পাৰ্বতীৰ হাজবেণ্ড দ্বিতীয়টো লিখিছোঁ কলিং বেলত হাজিৰ তিনি নম্বৰটো লিখিছোঁ তাজমহল পৃথিৱী বিখ্যাত এতিয়া এই তিনিটা বাক্য তোমালোকৰ মনত ৰাখিবলৈ সহজ কাৰণ বাক্য তিনিটা তোমালোকে শুনি থকা বা এনেধৰণৰ বাক্য মনত ৰাখিবলৈ সুবিধা হয় এতিয়া শিৱ পাৰ্বতীৰ হাজবেণ্ড প্ৰথম লেটাৰকেইটা চোৱা শিৱৰ এছ পাৰ্বতী পি হাজবেণ্ড এইচ তেতিয়াহ'লে এছ পি এইচ এই তিনিটাৰ পৰা মই প্ৰথম অনুপাতটো লিখিলোঁ কেনেদৰে ছাইন থিটা ইজিকুৱেল টু পি বাই এইটছ এইকেইটা থিটাৰ কথা ক'ব লাগিব যে আমি এ বি চি কোনকেইটাৰ এই কোনটোৰ মান থাকিব এই মানটো সূক্ষ্ম কোন অৰ্থাৎ নব্বৈতকৈ সৰু হ'ব যিকোনো মান থাকিব পাৰে এতিয়া আমি কোনো এটা অজ্ঞাত ৰাখি যেনেকৈ আগতে চলক এক্সৰে লৈছিলোঁ এই এক যেনিবা আমি থিতাৰে ল'ম কোনটো অৰ্থাৎ এই কোনে এই কোনৰ মান থিটা আমি লিখিলোঁ ছাইন ঠিটা বা ছাইন এ বুলি ক'লেও হ'ব এতিয়া হ'ল ছাইন থিটা মানে পি বাই এইটচ কেনেকৈ শিৱ পাৰ্বতীৰ হাজবেণ্ড তাৰপৰা আমি ল'লোঁ ছাইন থিটা ইজ গ'লোঁ পি বাই এইটছ পি এ বুজাইছিল বিপৰীত বাহু এইচ এ বুজাইছিল অতি ভোজ তেতিয়াহ'লে চাইন এ বা ছাইন টিটা ইজোক টু অতি বিপৰীত বাহু শৰণ অতি ভোজ দ্বিতীয়টো কলিং বেলড হাজিৰ চি বি এইচ অৰ্থাৎ কষ্টিটা ইজকুল টু বি বাই এইটছ এতিয়া কষ্টিটা ইজোকেলটো বি বাই এইচ মানে বি মানে কি আছিলে সন্নিহিত বাহু এইচ মানে অতিভোজ অৰ্থাৎ কষ্টিতাটো কেনেকৈ হয় সন্নিহিত বাহু অতি ভোজৰ হৰণ কৰি হয় তাজমহল পৃথিৱী বিখ্যাত টি পি বি অৰ্থাৎ টেন টিটা ইজিকেল টু বি বাই বি এতিয়া টেনথিটাইজিকলো পি বাই বি মানে কি যে টেন তিতা সমান পি মানে বিপৰীত বাহু হৰণ এ মানে চৰি বি মানে সন্নিহিত বাহু তেতিয়া টেন তিতাইজিকলটো বিপৰীত বাহু হৰণ সন্নিহিত বাহু এইকেইটা জানিলে আমাৰ অংককেইটা বা অনুপাতকেইটা উলিয়াবলৈ সহজ এতিয়া চোৱা আমি তিনিটা অনুপাতহে উলিয়ালোঁ আৰু তিনিটা অনুপাত থাকি গ'ল এতিয়া বাকীকেইটা অনুপাতৰ কাৰণে চিন্তা কৰিব নালাগে এই তিনিটা অনুপাতৰ পৰা ওলাব কেনেদৰে ওলাব চিৰিয়েলি আমি চাইন কচ টেন ক'ট চেক কচেক বুলি মনত ৰাখিম এতিয়া চ' চাইনটো সম্বন্ধ আছে শেষৰটো লগতকাৰ লগত কছেকৰ লগত এতিয়া চাইন থিটা পাইছিলোঁ পি বাই এইটচ কচেক থিডা তোমালোকে মনত ৰাখিবা ওলোটাকৈ লিখিবা এইটছ বাই পি ছাইন থিটা পি বাই এইটচ কচেক থিটাটো চাইন থিটাৰ ওলোটা হয় অৰ্থাৎ কি বুলি লিখিবা এইটচ বাই পি মানে কি কচেক ঠিটাই যুগ'লো এইটছ মানে অটিভ পি মানে বিপৰীত পাব একেদৰে কচটো পোৱাৰ লগে লগে কচৰ ওলটা কি হয় চেক মই লিখি আহিছোঁ চ যে কচৰ ওলটাটো হয় চেক এতিয়া কচ ঠিটাই যুগ'লটো বি বাই এইচ হ'লে চেক তিতাই যুগ'টো এইটছ বাই বি হ'ব টেন থিটাই যি গ'লটো পি বাই বি হ'লে টেনৰ বিপৰীতটো কি ক'ত তেতিয়াহ'লে বহিটো বি বাই পি এতিয়া টেন থিটা মানে যদি পি বাই বি হয় কট ঠিতা মানে হয় বি বাই পি বি মানে সন্নিহিত বাহু পি মানে বিপৰীত বাহু ইয়াত তোমালোকে মনত ৰাখিবলগীয়া কথাটো হ'ল এইচ এ বুজাই অটি বুজ পি এ বুজাই বিপৰীত বাহু বি এ বুজাই সন্নিহিত বাহু শিৱ পাৰ্বতীৰ হাজবেণ্ড তাজমহল পৃথিৱী বিখ্যাত কলিং বেলত হাজিৰ বাকীকেইটা তোমালোকে পাৰিবা ইয়াত কোনো অসুবিধা নাহে এতিয়া আমি ক'লোঁ লুডুগুটিৰ নিয়ম এতিয়া লুডুগুটিৰনো কি নিয়ম আছে তোমালোকে চোৱা যে এটা লুডুগুটিত ছখন পিঠি থাকে একৰ পৰা ছয়লেকে লিখা ছখন পিঠি থাকে এতিয়া তোমালোকে যদি মন কৰিছে দেখা পাবা লুডুগুটিটোৰ যিখন পিঠিত এক লিখা থাকে সেই পিঠিখনৰ সম্পূৰ্ণ ওলোটা দিশত ছয় লিখা থাকে একটো সম্পূৰ্ণ ওলোটা খাই পৰিলে বা বিপৰীত ফালৰ পিঠিখনত ছয় থাকে দুইৰ বিপৰীত পিঠিখনত পাঁচ থাকে তিনিৰ বিপৰীত পিঠিখনত বা ওলোটা পিঠিখনত চাৰি থাকে নিয়মটো কি দুখন পিঠি যোগ হৈ সাত হয় ছজন এক আৰু ছয় সাত হয় দুই আৰু পাঁচ সাত হয় তিনি আৰু চাৰি সাত হয় অৰ্থাৎ বিপৰীত পিঠি বা ওলতা পিঠি দুখনৰ সংখ্যা দুটা যোগ কৰিলে সাত হয় এক ছয় দুই পাঁচ তিনি চাৰি বা ছয় এক পাঁচ দুই চাৰি তিনি একেই এতিয়া আমি সেইটো ব্যৱহাৰ কৰিম ত্ৰিকোণমিটিৰ অনুপাতকেইটাত ত্ৰিকোণমিটিৰ অনুপাত আছিল ছটা কি কি আছিলে চাইন ক টেন কচেক যাক আমি এক দুই তিনি চাৰি পাঁচ ছয় বিল লিখিলোঁ একৰ ওলটাত ছয় থাকে লুডুগুটিত আমাৰ সেই নিয়মটো কি ছাইনৰ ওলোটা হ'লে কচেক হয় আমি লিখিলোঁ ছাইন তিতা ইজিকেল টু ওৱান বাই কচেক তিতা হয়নে একেদৰে ছয়টোৰ ওল্টা ফালে এক থাকে কছৰ ওল্টা ফালে ছাইন থাকিব চৰি কচেকৰ ওল্টা ফালে কচেক তিতা ইজকুল টু ওৱান বাই চাইন তিতা দ্বিতীয়তে দুইৰ ওল্টা ফালে পাঁচ থাকে মই এইফালৰ পৰা দেখুৱাইছোঁ যে দুইটো আছিল কচ পাঁচটো আছিলে চেক তেতিয়াহ'লে কি লিখিম কছ থিটা ইজ ইউকুল টু ওৱান বাই চেক তিতা একেদৰে চেক তিতা ইজিকেল টু ওৱান বাই কচ তিতা এতিয়া থিটা নহয় তাত এ থাকিব পাৰে চি থাকিব পাৰে মান থাকিব পাৰে যিকোনো থাকিব পাৰে তিনিৰ ওলোটা তিনি মানে কি আছিলে তিনিৰ ওলোটা চাৰি তিনি মানে টেন চাৰি মানে কট তিনিটোৰ ওলোটা পিঠিত চাৰি থাকে অৰ্থাৎ কি টেন তিতা ইজিকেল টু ওৱান বাই কট তিতা তেনেকৈ কট ঠিটাটো টেনৰ ওলোটা ওৱান বাই টেন তিতা তেতিয়া লুডুকুটিৰ নিয়মকেইটা ব্যৱহাৰ কৰি ত্ৰিকোনমেডিক অনুপাতকেইটা চিৰিয়েলি মনত ৰাখি তোমালোকে মনত ৰাখিব পাৰিবা চাইন তিতা ইজিকেল টু ওৱান বাই কচেক তিতা কচেক তিতা ইজিকেলটো ওৱান বাই চাইন তিতা একেবাৰে শেষলৈ এনেদৰে কট তিতা ইজিকেলটো ওৱান বাই টেন তিতা এবাৰ ভালদৰে চাই লোৱা আৰু ঘৰত এবাৰ আকৌ মনতে আওৰাবা এইটো লুডুগুটি ইয়াত ওপৰৰ পিঠিখন ছয় দেখিছোঁ তলৰ এখন পিঠিত দেখা নাই য'ত এক আছে বাওঁফালৰ পিঠিখনত দুই দেখিছোঁ সন্মুখৰ পিঠিখনত কি থাকিব পাঁচ থাকিব এখন পিঠিত তিনি দেখিছোঁ সিফালৰ পিঠিখনত কি আছে ওলোটাখনত চাৰি আছে লগতে মনত ৰাখিবা চাৰি তিতা বাই কষ্টিটাই যুগতটো টেন তিতা এইটো মনত কেনেকৈ ৰাখিবা যে প্ৰথমটোক দ্বিতীয়টো হৰণ কৰিলে তিনি নম্বৰটো হয় ওলোটা কষ্টিটাক চাইন তিতাই হৰণ কৰিলে কঠিতা হয় এই দুটা সম্বন্ধও ইম্পৰ্টেণ্ট এই দুটা তোমালোকে মনত ৰাখিবা টেন থিটাৰ ঠাইত কেতিয়াবা আমি ছাইন ঠিটা পাই কষ্টিটা বুলি লিখিবলগীয়া হয় কট থিটাৰ ঠাইত কেতিয়াবা আমি কষ্টিটা পাই ছাইন তিতা বুলি লিখিবলগীয়া হয় এতিয়া আমি আমি আহিলোঁ কেইটামান বিশেষ কোণৰ ত্ৰিকোণোমেটিক অনুপাত বিশেষ কোনকেইটা কি আছিলে শূন্য ডিগ্ৰী ত্ৰিছ ডিগ্ৰী পঞ্চল্লিছ ডিগ্ৰী ষাঠি ডিগ্ৰী আৰু নব্বৈ ডিগ্ৰী পাঁচটা আছিলে এতিয়া আমি এনেদৰে পঢ়িছিলোঁ ছাইন জিৰ' জিৰ' ছাইন থাৰ্টি হাফ ছাইন ফৰ্টি ফাইভ ওৱান বাই ৰুট টু ছাইন ছিক্সটি ৰুট থ্ৰী বাই টু ছাইন নাইনটি ওৱান এই কেইটা তোমালোকে মুখস্থ কৰিবলগীয়া হৈছিল এতিয়া মুখস্থ কৰোঁতে তাত ভুল হৈ যোৱাৰ সম্ভাৱনা ধেৰ থাকে যাৰ কাৰণে আমি কেইটামান কৃতিপ ব্যৱহাৰ কৰি এই তালিকাখন তোমালোকে এক মিনিটৰ ভিতৰত বনাই ল'ব পাৰিবা দুবাৰমান প্ৰেক্টিচ কৰিলে বনাই ল'ব পাৰিবা এতিয়া আমি কেনেদৰে বনাব পাৰোঁ প্ৰথম আমি তালিকাখন বনাবলৈ প্ৰথমতে কি কৰিব লাগিব প্ৰথম স্তৰত পাঁচটা সংখ্যা শূন্যৰ পৰা চাৰিলৈকে শূন্যৰ পৰা চাৰিলৈকে শূন্য এক দুই তিনি চাৰি লিখি ল'লোঁ একেবাৰে সহজ দ্বিতীয় স্তৰ প্ৰত্যেকটোকে চাৰিৰে হৰণ কৰিলোঁ চাৰিদে আহৰণ কৰোঁতে হ'ল কি জিৰ' বাই ফ'ৰ ওৱান বাই ফ'ৰ টু বাই ফ'ৰ থ্ৰী বাই ফ'ৰ ফ'ৰ বাই ফ'ৰ শূন্যক চাৰিৰে হৰণ কৰিলোঁ শূন্য একো নাই তাক আমি চাৰিৰে বা জিৰ হৰণ কৰোঁ শূন্যই হ'ব একক চাৰিৰে হৰণ কৰিলোঁ চাৰিভাগে একেই হ'ল দুইক চাৰিৰে আহৰণ কৰিলোঁ দুভাগৰে এক হ'ল লবিশ আগলৈ নিলোঁ চাৰিভাগৰ তিনি চাৰিভাগৰ তিনি হ'ল চাৰিক চাৰিদাহৰণ কৰিলোঁ এবাৰ তেতিয়াহ'লে আমি দ্বিতীয় স্তৰটো এনেদৰে লিখি ল'ব পাৰোঁ তৃতীয় স্তৰলৈ গ'লোঁ প্ৰত্যেকটোৰে বৰগমূল ল'লোঁ শূন্য বৰগমূল ল'লোঁ চাৰিভাগৰ একৰ বৰগমূল ল'লোঁ দুভাগৰ একৰ বৰগমূল ল'লোঁ চাৰিভাগৰ তিনি বৰগমূল ল'লোঁ একৰ বৰ্গমূল ললোঁ শূন্য বৰ্গমূল শূন্য চাৰিভাগৰ একৰ বৰ্গমূল দুভাগৰ এক কেনেদৰে যে একৰ বৰ্গমূল এক চাৰি বৰ্গমূল দুই দুভাগৰ একৰ একৰ ক্ষেত্ৰত একৰ বৰ্গমূল ল'ব বৰগমূল দুই বৰ্গমূল নলায় ওৱান বাই ৰুট টু হৈয়ে থাকিব ইয়াতো তিনি বৰ্গমূল ল'লাই চাৰি বৰ্গমূল দুই হ'ব ৰুট থ্ৰী বাই টু হ'ব একৰ বৰগমূল এক এতিয়া আমি যিকেইটা মান পালোঁ মানকেইটা পালোঁ পাঁচটা এই পাঁচটা হয়নে এতিয়া এই পাঁচটা মান চোৱাচোন ছাইনৰ শূন্যৰ পৰা নব্বৈলৈকে এই পাঁচটা মান কিতাপখন উলিওৱা আৰু মিলাই চোৱা যে ছাইন জিৰ' জিৰ' ছাইন থাৰ্টি হাফ চাইন ফৰ্টি ফাইভ ওৱান বাই ৰুট টু ছাইন ছিক্সটি ৰুট থ্ৰী বাই টু চাইন নাইণ্টি ওৱান আমি পালোঁ চাইনৰ পাঁচটা মান এতিয়া এই পাঁচটা মান ব্যৱহাৰ কৰি আমি গোটেই তালিকাখন বনাই পেলাম প্ৰথমতে ষ্টৰকেইটা মনত ৰাখিবা বৰ টান নহয় মই কৈ থকাৰ কাৰণে অকণ সময় লাগিছে তোমালোকে স্পীডত কৰিব পাৰিবা এতিয়া আমি যাম তালিকাখনলৈ তালিকাখন আছিলে এনেধৰণৰ তালিকাখন তোমালোকে সজাওঁতে কিন্তু মই কোৱাৰ দৰে যেনেকৈ কৈছিলোঁ ছাইন কছ টেন কট চেক কেক ঠিক তেনেদৰেই চাওটা অনু ছিৰিয়েলি মনত ৰাখিবা এতিয়া আমি মানকেইটা বহুৱালাচা ছাইন জিৰ' জিৰ' ছাইন থাৰ্টি হাফ ছাইন ফৰ্টি ফাইভ ওৱান বাই ৰুট টু ছাইন ছিক্সটি ৰুট থ্ৰী বাই টু ছাইন নাইণ্টি ওৱান আগৰ যিকেইটা মান পাইছিলোঁ সেইকেইটা বহুৱাই দিলোঁ এতিয়া ছাইনৰ মানৰ পৰা কছৰ মান উলিয়াইছোঁ কেনেদৰে উলিয়াইছোঁ তোমালোকে চোৱাচোন ছাইনৰ যিটো জিৰ'ত আছে সেইটো গৈ কছৰ আমি নাইণ্টিত বহুৱাই দিছোঁ হয়নে ছাইন জিৰ' জিৰ' কছ নাইণ্টি জিৰ' ছাইনৰ যিটো নাইণ্টিত আছে সেইটো আনি পেলাই আমি ক'ত বহাই দিছোঁ কছৰ জিৰ'ত বহাই দিছোঁ ছাইন নাইণ্টি ওৱান আছিলে কছ জিৰ' ওৱান হ'ল তাকে আমি লিখিছোঁনে জিৰ' টু নাইণ্টি নাইণ্টি টু জিৰ' থাৰ্টি টু ছিক্সটি এইবাৰ ছাইন থাৰ্টি মান আছিলে হাফ কছ ছিক্সটিন নি বহুৱাই দিলোঁ ছাইন থাৰ্টি মান আছিলে ৰুট থ্ৰী বাই টু কছ থাৰ্টি বহুৱাই দিলোঁ এতিয়া আমি কেনেদৰে কৰিছোঁ ছাইনৰ মান উলিওৱাৰ পাছত ছাইনৰ জিৰ'টো নি পেলাই একে সিমূৰত থকা নাইণ্টিত বহুৱাই দিছোঁ শিমূৰৰ পৰা আনি ছাইনৰ নাইণ্টি মানটো আনি ইমূৰৰ কছত বহুৱাই দিছোঁ অৰ্থাৎ জিৰ'ত বহাই দিছোঁ ত্ৰিছটো নি ষাঠিত বহুৱাইছোঁ ষাঠিটো নি ত্ৰিছত বহুৱাইছোঁ দুটা মান সলনা সলনি হোৱা নাই যাক মই ৰঙা চিন্ধি দেখুৱাইছোঁ কোন দুটা মান পঞ্চল্লিছ ডিগ্ৰী অৰ্থাৎ মাজৰ মানটো সলনি নহয় কাৰ ছাইন আৰু কচৰ বাবে মানটো কি ওৱান বাই ৰুট টু ওৱান বাই ৰুট টু তেতিয়াহ'লে তোমালোকে এইটো মনত ৰাখা যে ছাইন আৰু কচৰ বাবে পঞ্চল্লিছ ডিগ্ৰী মান দুটা একে থাকি বাকী কেইটাৰ মান ইমূৰৰ পৰা সিমূৰলৈ যায় শূন্যটো নব্বৈ নব্বৈটো শূন্যলৈ যায় ত্ৰিছটো ষাঠি লৈ যায় ষাঠিটো ত্ৰিছলৈ যায় হৈ গ'ল আমি প্ৰথম এজোৰ কৰিলোঁ দ্বিতীয়তে গ'লোঁ টেন তিনি নম্বৰটো ছৰি তিনি নম্বৰটো টেন টেনটো কেনেকৈ উলিয়াই মই কৈছিলোঁ ছাইন বাই কছ ছাইনৰ মানক কছৰ মানুহৰে হৰণ কৰা ছাইন জিৰ' জিৰ' কছ জিৰ' ওৱান এইটো তাত যদি জিৰ'ক ওৱানৰ হৰণ কৰোঁ জিৰ' হ'ল এইটো ছাইন থাৰ্টি হাফ কছ থাৰ্টি ৰুট থ্ৰী বাই টু হৰণ কৰিলোঁ দুই দুই কটা গ'ল ওৱান বাই ৰুট থ্ৰী হ'ল ছাইন ফ'ৰ্টি ফাইভ ওৱান বাই ৰুট টু কছ ফৰ্টি ফাইভ ওৱান বাই ৰুট টু একে মানক একে মানৰ হৰণ কৰিলোঁ এক হ'ল ছাইন ছিক্সটি ৰুট থ্ৰী বাই টু কছ থাৰ্টি ছ'ৰি কছ ছিক্সটি হাফ দুই দুই কটা গ'ল ৰুট থ্ৰী হ'ল ছাইন নাইণ্টি ওৱান কছ নাইণ্টি জিৰ' এইখিতে চোৱা ওৱানক জিৰ'ৰে হৰণ কৰিলোঁ কোনো এটা সংখ্যাক শূন্যৰে হৰণ কৰিলোঁ মানে কিমান বাৰ শূন্য শূন্যকৈ অসীম সংখ্যক যাব অৰ্থাৎ ই অৰ্থহীন সেয়েহে তোমালোকে মনত ৰাখিবা কোনো সংখ্যাক যদি শূন্যৰে হৰণ কৰোঁ আমি কওঁ সংজ্ঞাবদ্ধ নহয় সেয়েহে টেন নাইণ্টিৰ ইমান সংজ্ঞাবদ্ধ নহ'ল কাষত কেনেদৰে কয় মই দেখুৱাইছোঁ টেনৰ মানুহ লিজোঁ চাইনী বাই কচিনী এইবাৰ আহিলে কট মইকেইটা মোহাৰিলোঁ কট এতিয়া কটৰ মানটো একেদৰে যে টেনৰ জিৰ'টো গৈ কটৰ নাইণ্টি টেনৰ নাইণ্টিটো আহি কটৰ জিৰ' টেনৰ থাৰ্টি গৈ কটৰ ছিক্সটি টেনৰ ছিক্সটি আহি কটৰ থাৰ্টি শূন্য টো নব্বৈ নব্বৈ টু শূন্য ত্ৰিছ টু ষাঠি ষাঠি টু ত্ৰিছ সলনি নহ'ল কোন দুটা সলনি নহ'ল আগৰ দৰে পঞ্চল্লিছ ডিগ্ৰী মান দুটা সলনি নহ'ল তেতিয়াহ'লে মনত ৰাখিলোঁ যে টেন ফৰ্টি ফাইভ ওৱান কট ফৰ্টি ফাইভ ওৱান আৰু বাকীকেইটামান এনেদৰে সাল সলনি হ'ল এতিয়া টেন কট ল'লে বা হ'ল চেক চেকটো কি আছিলে আমি কৈছিলোঁ ওৱান বাই কচ দুই নম্বৰটো ওল্টা কৰিলে পাঁচ নম্বৰটো হয় লু দুগুটিৰ বা দুইটো ওল্টা কৰিলে পাঁচ পাওঁ চাই ক চেকটো কি পায় দুই নম্বৰটো ওল্টা কৰিলে দুই নম্বৰটো কি আছিলে কচ দুই নম্বৰটো ওল্টা কৰি দিয়া ওল্টা মানে কি লভটো হৰ হৰটো লব কচটো এক একটো কি লিখিব ওৱান বাই ওৱান ওল্টা কৰিলে ওৱানটো ওল্টা কৰিলে ওৱানেই হ'ব এইটো ওল্টা কৰি দিয়া ৰুট থ্ৰী বাই টু ওল্টা কৰি দিলে কি হ'ব দুইটো ওপৰলৈ যাব টু বাই ৰুট থ্ৰী এইটো আছিলে ওৱান বাই ৰুট টু ওল্টা কৰি দিয়া ৰুট টু এইটো হাফ ওল্টা কৰি দিয়া টু জিৰ' ইয়াক ওল্টা কৰিলে কি হ'ব জিৰ'টো সাধাৰণতে জিৰ' বাই ওৱান জিৰ' বাই টু অৰ্থাৎ কিবা এটা সংখ্যাৰে হৰণ হৈ থাকে ওল্টা হোৱাৰ লগে লগে সংখ্যাটো ওপৰলৈ যায় শূন্যটো তললৈ আহে আমি জানো শূন্যৰে হৰণ কৰিলে সংজ্ঞাবদ্ধ নহয় সেইটো কাৰণে লিখিলোঁ চেক নাইণ্টিৰ মান সংজ্ঞাবদ্ধ নহয় এতিয়া গ'ল চেকৰ পিছত কচেক একেই যে চেকৰ জিৰ' গৈ ইয়াৰ নাইণ্টিত বহিব কচেকৰ চেকৰ নাইণ্টি আহি কচেকৰ জিৰ'ত বহিব থাৰ্টি গৈ ছিক্সটিত বহিব ছিক্সটি আহি থাৰ্টিত বহিব পঞ্চল্লিছটো সাল সলনি নহয় চোৱাচোন এতিয়া তোমালোকে বনাব পাৰিবানে তোমালোকে ঘৰত দুবাৰ প্ৰেক্টিচ কৰিবা অতি সহজে এক মিনিটৰ ভিতৰত গোটেই তালিকাখন বনাব পাৰিবা পৰীক্ষাত যদি মানৰ খেলিমেলি লাগে বুলি ভাবা তোমালোকে গৈয়ে এই তালিকাখন সময় খৰচ নকৰাকৈ এক মিনিটৰ ভিতৰত তালিকাখন কাষত বনাই ল'ব পাৰিবা এতিয়া আমি গ'লোঁ পুৰক কোণৰ ত্ৰিকোণবীতি গোণপাত পুৰক কোণ মানে কি আছিলে মনত পালাওঁ যেতিয়া দুটা কোণৰ যোগফ ফল নব্বৈ ডিগ্ৰী হয় তাক কয় পুৰক কোণ এতিয়া কাষতে এটা মই ত্ৰিভুজ আঁকিছোঁ যিটো ত্ৰিভুজৰ বি কোন সমকোণ এইটো নব্বৈ ডিগ্ৰী মানে কি বাকী দুটা মিলি নব্বৈ ডিগ্ৰী এ কোন আৰু চি কোন মিলি নব্বৈ ডিগ্ৰী এইকেইটা মই পুৰক কোণৰ উদাহৰণ দিছিলোঁ বিছ আৰু সত্তৰ নব্বৈ আৰু শূন্য এতিয়া মই লিখিছোঁ ত্ৰিভোজ এ বি চিত বি নব্বৈ ডিগ্ৰী বাকী তেতিয়াহ'লে এ আৰু চি মিলি নব্বৈ ডিগ্ৰী এৰ মান কিমান হ'ব নব্বৈৰ পৰা চি বিয়োগ কৰিম এইটোৰ পৰা মানে এ মান কিমান হ'ব চিটো সিফালে লৈ যাম বা চি ইমান কিমান হ'ব এটো সিফালে লৈ যাম অৰ্থাৎ এ মানে আমি লিখিব পাৰোঁ নাইণ্টি মাইনাছ চি বা চি মানে আমি লিখিব পাৰোঁ নাইণ্টি মাইনাছ এ তেতিয়াহ'লে এইকণলৈকে আমি বুজি পালোঁ এতিয়া মিলাম চাইন এ চাইন এ মানে কি আছিলে চাইন টিটাই যোগো পি বাই এইচ পি মানে কি আছিলে বিপৰীত বাহু এ মানে আছিলে অতি ভুজ বিপৰীত বাহু বি চি অতি ভুজ এ চি হয়নে চাইন এ যি ক'লো বি চি বাই এ চি কচ চি এতিয়া আমি ল'লোঁ চি কোণৰ কচ কচ মানে কি আছিলে কচ টিটাই যি ক'লোঁ বি বাই এইটচ বি মানে সন্নিটা বাহু বি চি এইটচ মানে কি অতিভুজ এ চি বি চি বাই এ চি এতিয়া চোন চাইন এৰমান যি পালোঁ কচ চি ৰোমান সেইটো পালোঁ আজিৰ পৰা তোমালোকে মনত ৰাখিবা কোনোটা ত্ৰিভুজৰ সূক্ষ্ম কোন দুটাৰ এটাৰ ছাইন ল'লে আনটোৰ কচ এটাৰ ছাইন ল'লে আনটো কোণৰ কচ ল'লে দুইটা সমান হয় এতিয়া আমি লিখিব পাৰোঁ চাইন এযুকলো কচি হয়নে চাইন এৰমান যি পালোঁ কচি মানুহ একে পালোঁ চাইন এযুকলো কচি চি মানে কি আছিলে নাইণ্টি মাইনা চেনেল নে এইটো ত' চি জেগাত বহালোঁ নাইণ্টি মাইনাছে মানে কি যে কচ নাইণ্টি মাইনাছ এ এইযোৰ ক'লোঁ চাইনে এতিয়া আমি কি বুলি ক'ম যে কছৰ নাইণ্টিৰ পৰা এই বিয়োগ কৰিলে চাইন এ হয় এতিয়া এই মানে কি এই মান থাকিব বিছ ডিগ্ৰী ত্ৰিছ ডিগ্ৰী সত্তৰ ডিগ্ৰী যিকোনো মান থাকিব তোমালোকে কি কৰিবা কছৰ নাইণ্টিৰ পৰা সেই মানটো বিয়োগ কৰিলে সি চাইন হৈ যায় এতিয়া এইখিনি তোমালোকৰ কিতাপত আছিল এতিয়া কিতাপত থকাখিনি চোন এইটো নহয়নে যে ছাইনৰ নাইণ্টিৰ পৰা এই বিয়োগ কৰিলে কচ হৈ যায় কছৰ নাইণ্টিৰ পৰা এই বিয়োগ কৰিলে ছাইন হৈ যায় টেনৰ নাইণ্টিৰ পৰা এই বিষ কৰিলে কট হৈ যায় কটটো টেন হৈ যায় চেকটো কচেক হৈ যায় কচেকটো চেক হৈ যায় পুৰক কোণৰ পুৰক জোৰৰ ক্ষেত্ৰত এনেদৰে আছিল য'ত এই সূক্ষ্ম গুণ তাকে আমি এনেদৰে ক'ব নোৱাৰোনে জুৰিয়া নিয়ম ব্যৱহাৰ কৰিম জুৰিয়া নিয়মত কি হ'ব আমি গোটেইকেইটা ত্ৰিকনমেটিক অনুপাত ছটা আমি লিখি ল'লোঁ প্ৰথম জোৰ চাইন আৰু কচ ইহঁতৰ জোৰটো কি ছাইনৰ নব্বৈৰ পৰা এ বিয়ু হ'লে এই মানে যিকোনো এটা কোণৰ মান চাইনটো কচ হৈ যায় কচৰ নাইণ্টিৰ পৰা এ বিয়ু হ'লে ছাইন হৈ যায় বা ওলোটাকৈ চাইন এ ইযুকেলটো কছ নাইণ্টি মাইনাচে বা কছ নাইণ্টি মাইনাছে এইযুকেলটো চাইনে পিছৰযোৰ টেন আৰু কট টেনৰ নাইণ্টিৰ পৰা এই গ'লে কট হৈ যায় কটৰ নাইণ্টিৰ পৰা এই গ'লে টেন হৈ যায় পিছৰযোৰ চেক আৰু কচেক চেকৰ নাইণ্টিৰ পৰা এই গ'লে কছ ছেকৰ নাইণ্টিৰ পৰা এই মাইনাছ হ'লে কচেক হৈ যায় কচেকৰ নাইণ্টিৰ পৰা এই মাইনাছ হ'লে চেক হৈ যায় মনত ৰাখিবা এই হয় সূক্ষ্ম গুণ এতিয়া আমি গ'লোঁ ট্ৰিকনমেটিক অভেদাৱলী এতিয়া তোমালোকৰ অনুশীলনী আঠ দশমিক চাৰি কৰোঁতে এইখিনি লাগিব এতিয়া তাৰ কাৰণে প্ৰথম যিটো অভেদ মই অভেদাৱলী বা প্ৰথম যিটো অভেদ মই লিখি ল'লোঁ সেইটো তোমালোকে মনত ৰাখিবা কি বুলি ক স্কুৱেৰ এ প্লাছ চাইন্স স্কুৱেৰ এ ইজিকুল টু ওৱান বা ছাইন্স স্কুৱেৰ এ প্লাছ কস্কুৱেৰ এ ইজকুৱেল টু ওৱান প্ৰথমটোৰ বৰ্গ যোগ দ্বিতীয়টোৰ বৰ্গ সমান এক বা দ্বিতীয়টোৰ বৰ্গ যোগ প্ৰথমটোৰ বৰ্গ সমান এক হ'ল এতিয়া ছাইন স্কোৰে প্লাছ কস্কুৱেৰে যি ক'লো ওৱান সঁচানে আমি চাওঁচোন মান বহুৱাই এই মান ত্ৰিছ ডিগ্ৰী বহালোঁ আমিতো জানো শূন্য ডিগ্ৰী বহাম ত্ৰিছ ডিগ্ৰী পঞ্চল্লিছ ডিগ্ৰী যিকোনো বহাম ত্ৰিছ ডিগ্ৰী বহালোঁ তেতিয়াহ'লে ছাইন স্কোৰ থাৰ্টি এ মানে থাৰ্টি কছ কস্কুৱেৰ থাৰ্টি এ মানে থাৰ্টি ছাইন থাৰ্টি হোল স্কোৰ কছ থাৰ্টি হোল স্কোৰ ছাইন থাৰ্টিমান হাফ স্কুৱাৰ কছ থাৰ্টি মান ৰুট থ্ৰী বাই টু হ'ল স্কুৱেৰ এইটো হ'ল ওৱান বাই ফ'ৰ থ্ৰী বাই ফ'ৰ ফ'ৰ বাই ফ'ৰ ওৱান হ'লনে যে যি মান বহোৱাৰ লগে লগে বাওঁ পক্ষৰ মান বহু মতে এক পালোঁ তেতিয়াহ'লে আজিৰ পৰা মনত ৰাখিলোঁ যি ছাইন স্কুৱাৰী প্লাছ কছকুৱেৰী ইজগ টু ওৱান যিকোনো বাবে অভেদ মানে সকলো কোণৰ বাবে শুদ্ধ বা সকলোৰে বাবে শুদ্ধ লিখি অভেদ হয় এতিয়া এটা আমি পালোঁ ইয়াৰ পৰা আমি চাৰিটা বনাই দিছোঁ চাচোন এতিয়া এইকেইটা তোমালোকে কোনটো ক'ড ব্যৱহাৰ হয় সেইমতে তোমালোকৰ অংকত কৰি গৈ থাকোঁতে গম পাবা অংকটোত ছাইন আছে তাত আমি ছাইন থকাতে ব্যৱহাৰ কৰিম কচ আছে কচ থকাতে ব্যৱহাৰ কৰিম এতিয়া অংককেইটা কৰোঁতে বুজি পাবা মাত্ৰ মনত ৰখা এক নম্বৰ অভেদটোৰ পৰা আমি চাৰিটা বনাই ল'লোঁ কেনেকৈ এক নম্বৰটো হ'ল যে কছ কোৱেৰে প্লাছ চাইন্স্কুৱেৰে গ'লটো ওৱান কছ স্কুৱেটো ৰাখিলোঁ ছাইন্স স্কুৱেৰটো সিফালে গুচি গ'ল ওৱান মাইনাছ ছাইন্স স্কুৱেৰে হ'লনে এটা ইয়াৰ পৰা দ্বিতীয়টো কছ স্কুৱেৰে আছিলে কছৰ বৰ্গ উঠাই দিলোঁ সিফালে বৰগমূল চিন হৈ গ'ল তিনি নম্বৰটো এইবাৰ ছাইন্স স্কুৱেৰে ৰাখিলোঁ কছস্কুৱেৰেটো সিফালে গৈ মাইনাছ হ'ল ছাইন্স স্কুৱেৰে পৰা ছাইনৰ পৰা বৰ্গ উঠাই দিলোঁ সিফালে গৈ বৰগমূল হ'ল তেতিয়াহ'লে প্ৰথম অভেদটোৰ পৰা আমি এনেধৰণে আৰু চাৰিটা বনাই ল'লোঁ দৰকাৰ অনুযায়ী এনেদৰে আমি বহাব লাগিব দ্বিতীয় অভেদ তাৰ কাৰণে আমি প্ৰথম অভেদটোকে ল'লোঁ যে প্ৰথম অভেদটো আমি পাইছিলোঁ কছক ৰে প্লাছ চাইন্সকুৱেৰে ইজ ইউকুৱেল টু ওৱান ইয়াক আমি কি কৰিলোঁ দুই পক্ষক দুই পক্ষক নাছিলে প্ৰত্যেককে কছকোৰে হৰণ কৰিলোঁ কি আছিলে কছকোৱেৰে আছিলে আমি চবকে কছকোৰেদি হৰণ কৰি পেলালোঁ কসকোৰে কছকোৰে হৰণ ছাইন্সকুৱেৰে কসকোৰে হৰণ ওৱানক কছকোৰে হৰণ কস্কুৱেৰে কস্কুৱেৰে হৰণ কৰে হে হ'ল ছাইন স্কুৱে বাই কস্কুৱেৰে ছাইন এ বাই কচ এ টেনে আছিলে যদি স্কুৱেৰে হয় টেন স্কুৱাৰে ওৱান বাই কচ এ চেক আছিলে স্কোৱে দেখিলে ছেক্স স্কুৱেৰে তেতিয়াহ'লে এইটো আমি পালোঁ দুই নম্বৰ অভেদ কি পালোঁ ওৱান প্লাছ টেন স্কুৱেৰে যি ক'লোঁ ছেক্স স্কুৱেৰে কেনেকৈ পালোঁ এক নম্বৰ অভেদটোৰ প্ৰত্যেকটো মানুহে কস্কুৱেৰে হৰণ কৰে এতিয়া টেন স্কুৱেৰে এই মানটো টেন স্কুৱেৰেটো কি আছিলে বাওঁফালে আছিলে তাৰ লগত এক এটা যোগ আছিলে একটো সিফালে গ'লে বিয়োগ হৈ যাব অৰ্থাৎ টেন স্কোৰে ইজিকলটো ছেক্স স্কুৱেৰে মাইনাছ ওৱান দৰকাৰ হ'লে আমি এনেদৰে লওঁ টেন স্কোৰে ওপৰৰ পৰা বৰগটো উঠাই লিখি পেলাই বৰ্গমূল চিন আহিল আকৌ আমি ছেক্স স্কোৰেটো ৰাখিলোঁ ছেক্স স্কুৱেৰে চৰি ছেক্স স্কুৱেৰে ইজকলটো ওৱান প্লাছ টেন স্কোৰে বৰ্গ উঠাই লিখি পেলাই বৰ্গ মূল হ'ল ছেক্স কোৱে পেলাই টেন স্কুৱেটো লৈ আহিলোঁ ছেক্স স্কোৰে মাইনাছ টেন স্কোৰে ইজিকুল টু ওৱান অৰ্থাৎ আমি এটা পাইছিলোঁ তাৰপৰা আকৌ চাৰিটা বনাব নোৱাৰিলনে যদি দৰকাৰ হয় এনেদৰে আমি ল'ব লাগিব আকৌ আমি এক নম্বৰৰ ভেদ ল'লোঁ এক নম্বৰৰ ভেটটো কি আছিল কছ স্কোৰে প্লাছ ছাইন্স কোৰে ইজুকেল টু ওৱান আগতে কি কৰিছিলোঁ প্ৰত্যেকটোকে কছ স্কুৱেৰে হৰণ কৰিছিলোঁ এইবাৰ প্ৰত্যেকটোকে ছাইন্স স্কুৱেৰ ছাইন্স স্কুৱেৰ এৰে হৰণ তেতিয়া কছ স্কুৱেৰ এক ছাইন স্কোৰে হৰণ ছাইন্স স্কুৱেৰ এক চাইন্স কোৱেৰে হৰণ ওৱানক ছাইন স্কোৰে হৰণ ত' কছ বাই ছাইন আমি পাইছিলোঁ কট স্কুৱেৰ আছে কাৰণে কট স্কুৱেৰ ছাইন বাই ছাইন ছাইন স্কুৱেৰ বাই ছাইন স্স স্কেৰ ওৱান ওৱান বাই ছাইন পাইছিলোঁ কচেক্স যিহেতু স্কুৱাৰ আছে কচেক্স স্কুৱেৰে আমি এটা অভেদ পালোঁ কোনটো কট স্কুৱেৰে প্লাছ ওৱান ইজিকুৱেল টু কচেক্স স্কুৱেৰে এইটো কেই নম্বৰ তিনি নম্বৰ পালোঁ ইয়াৰ পৰা আকৌ আমি চাৰিটা বনাম কচেক্স স্কুৱেৰে মানে এইটো আছিলে বৰগ উঠাই দিলোঁ ইফালে বৰগমূল আহিল এটা হ'ল কট স্কুৱেৰেটো ৰাখিলে একটো গৈ সিফালে বিউ গ'ল কচেক্স স্কুৱেৰৰ পৰা কটৰ পৰা বৰ্গ উঠাই দিলোঁ সিফালে গৈ বৰগমূল হ'ল কচেক্স স্কুৱেৰ ফালে কট স্কুৱেৰটো লৈ আহিলোঁ ইজিকুৱেল টু ওৱান হ'ল চোৱাচোন এতিয়া ইয়াৰ পৰাও আমি কি কৰিলোঁ চাৰিটা অভেদ বনাই ল'লোঁ এতিয়া আমি প্ৰথম এটাই অভেদ শিকিছিলোঁ কি ক স্কোৰে প্লাছ ছাইন্স কোৰে ইজকুল টু ওৱান দ্বিতীয় অভেদ তাৰ পৰা চাৰিটা বনালোঁ দ্বিতীয়টো আমি কেনেদৰে বনালোঁ প্ৰত্যেকটোকে কস্কোৰে ধৰণ কৰি তৃতীয়টো কেনেদৰে বনালোঁ প্ৰত্যেকটোকে ছাইনস্কোৰে ধৰণ কৰি এতিয়া তোমালোকে চোৱা লাষ্টত থাকিলে কি কচেক্স স্কুৱেৰে প্লাছ কট স্কোৰে ইজকুৱেল টু ওৱান ছেক্স স্কুৱেৰে মাইনাছ টেন স্কোৱাৰে ইজুৱেল টু ওৱান ছাইন্স কছ কুৰে প্লাছ চাইন্স কোৰে যুগুলটো ওৱান গোটেইখিনি ওৱান নহয়নে এতিয়া পৰীক্ষা তোমালোকৰ অংক কৰোঁতে ওৱানৰ জেগাত তোমালোকে মানবিলাক চাই যদি চেকৰ মান আছে চেকৰ ওৱানটো বঢ়াব লাগিব কচৰ যদি আছে কচৰ সম্বন্ধৰ ওৱানটো বঢ়াব লাগিব আৰু যদি কছেকৰ আছে তেতিয়াহ'লে কছেকৰ সম্বন্ধৰ ওৱানটো বঢ়াব লাগিব এতিয়া কোনটো কেনেদৰে বহাই আমি পৰৱৰ্তী সময়ত অংক কৰোঁতে বুজি পাম আশা কৰিছোঁ কৃত্ৰিপকেইটা ব্যৱহাৰ কৰি তোমালোকে এই ত্ৰিকনমিটিৰ গোটেইকেইটা অংকত এইকেইটা ব্যৱহাৰ কৰিবলৈ পাৰিবা আৰু পৰৱৰ্তী সময়ত আমি এইট পইণ্ট ফ'ৰৰ অনুশীলনী কৰোঁতে এইখিনি আকৌ ব্যৱহাৰ কৰি যাম ধন্যবাদ